ইমান পিছতীয়া হৈ গ'ল যে কাৰণ পিছতীয়া পানী অভাৱ নহয়। ভাল হৈছে, আমি তো আকৌ ডবল লগাব লগা হৈ আছে, ডবল লগাব লগা হৈ আছে। ডবল মানে সব জায়গাত নহয়, মাজে মাজে যে ডবল লগাব লগা হৈছে। আৰু ধানবিলাক চালে আপুনি ক'ব যে কি হৈছে, এটা এটাহে আছে, বাকীটা ফুচি গ'ল। লগোৱা টাইমটো এতিয়াহে হৈছে পুৰা সঠিক, ইমান আগতীয়াকৈ আগত মানুহবিলাক ভাদ মাহ আধা আধি পাই যায়। জংগল এইবিলাক, এইবিলাক জংগলটো নপচে যদি পানীটো আৰু শুকান হ'ব লাগিছিল। এতিয়া কমি যাবতো পানী,